আমিয়া নামঘৰ ইউটিউব চেনেলটোলৈ আদৰিছোঁ আজি মই কিতাপ দিবলৈ কৈ আছোঁ আৰু বাঘ মাৰলৈকে কিতাপ দিবলৈ যাম আপোনালোকে চাই থাকিব পাৰিব যে কি কি দেখা পাওঁ আৰু কোনকেইখন কিতাপ দিবলৈ যাম সেইটো দেখুৱাই দিম আৰু চাইকেল মাৰি যাম বাঘ মাৰলৈকে আপোনালোকে চাই থাকিব পাঠশালাতে দিব লগা আছে আৰু আপোনালোকে চাই লওঁ কিতাপ এছ এছ চি জি ডি বুলি কিতাপ এখন আছে এই কিতাপখন দিবলৈ আহিছোঁ প্রায় তিন বছরের তে যেত গাড়ি লোটারপরা মানে সাইকেল চলা হয়েছিলাম কিন্তু বাদ কিন্তু গিয়ে যাওয়া আর ভাবছো যদি কিতাব দিবল থাকে আর একে মানে বহুত বেশি কথা আহি আহি প্ৰায় সাদেৰি পালোঁ এখন সাদে সাদেৰি বেছি দিন লাগিব আৰু লাহে লাহে আহিছোঁ এইটো কি জানেনে এই গা ধুৱাব পাৰি গৰমৰ দিনত গা ধুৱায় নতুনকৈ বজাৰ গৈছে নতুনকৈ আৰু পাৰ হৈছি বাজাৰ নহয় বজাৰত অলপ গৰম লাগিছিল বহুত দিনা ঘৰত চাইকেল গৈছিল আহি আহি আমি পালোঁৱেই মোটামুটি তাতমাৰা পাম আৰু গাঁৱত এনে এনেকৈ মন্দিৰ থাকে চহৰতো এইবিলাক আছে চহৰত বিল্ডিঙৰ ওপৰত মন্দিৰ থাকে আজিকালি মানে মানুহৰ মন্দিৰ থাকে মানে বান্ধি কি যে ঘরতে বান্ধি লো আর ভগবানটু ঘর থেকে রাখ মানে আজিকালি ঘরে ঘরে মন্দির আর ঘরে ঘরে ভগবান অল্প কমি মানে একটা কথা কি গম পাইছে না উঠা কথা আর মানে কি হয়েছে বাইক বলি সোমাই দিয়েছি তেল দিব এখন মনে মনে লাজ পাইছো বিরাট লাজ পাইছো মানে চাইকালখান ভরে দিয়েছিল এনে তেল তাতেই ভরো মানে তেল চকর যুক্তি তাতে আর মোট গাড়ি তেল না সাইকেলখানে ভরে দিল সাইকেল যে ভাবে নেই মানে মাথা তো বেলে কেজিছে শরীরটা মানে কি ঘর তো মানে

কিতাপ পঢ়া যাবলৈ দেখুৱাই চাগে কিতাপখন দিলোঁ আৰু কিতাপখন দি আৰু পুনৰ যাত্ৰা আৰম্ভ কৰিলোঁ আৰু চাহ খাব মাতিছিলোঁ কিন্তু চাহ খালে কথাটো একেই হয় মানে চাইকেল মাৰি অহা নহয় একে মই মানে তাতটো কমোৱাৰ কাৰণে চাইকেল মাৰি আহিছোঁ ন বেলেগতো কাৰণ নহয় গতিকে অলপ অলপ বাৰু তেলৰ খৰচটো আছেই গতিকে যাম আৰু অলপ গৰম হৈছে আৰু দাঙি আছে না মানে যিমান ৰুটে সিমানে ঘটোঁ আমাৰ টেঙাৰ দোকান আছে না টেঙাৰ পানী চেল যাব আৰু এইখিনি কাকোমাৰা বুলি নকয়ে কওঁ বাৰী গতিকে দিব পাৰি গতিকে লৈছোঁ গাঁৱৰ তলত মানে ইমান ঠাণ্ডা মানে দামি চুলি দেখাতো বুজা লাগে নাই যদি লৈছে আপোনালোকে এই দৃশ্যটো চাই লওক আৰু বহুত ঠাণ্ডা ঠাই আৰু এইটো হৈছে পহুমৰা নদী পহুমৰা নদীৰ কাষত মই এনেকৈ অলপ টাইম জিৰলোঁ আৰু কিতাপকেইখন যিহেতু দি আহিছোঁ এতিয়া আপোনালোকৰ এটা কথা মই জনাব বিচাৰোঁ কথাটো হৈছে কি যে হিমাংশু শৰ্মা নামৰ এজন দাদা আমাৰ টিটকাৰ পৰা তেখেতে কেদাৰনাথৰ লগতে অন্যান্য ধামলৈ যোৱাৰ এটা পৰিকল্পনা কৰিছে দুদিনমান আগত তেখেতে যাত্ৰা আৰম্ভ কৰিছে যিহেতু ধৰ্মীয় যাত্ৰা আৰু আপোনালোকেও যদি কেদাৰনাথত কিবা দিব বিচাৰে তেতিয়াহ'লে তেখেতৰ মই কিউ আৰ ক'ডখন আপোনালোকক দি দিম আৰু আপোনালোকে যদি কিবা দিব বিচাৰে তেখেতৰ ফেচবুক পেজত গৈয়ো আপোনালোকে সহায় কৰিব পাৰে ফেচবুক পেজত চাই আপোনালোকে তেখেতৰ তাত কিউ আৰ ক'ড আছে আৰু সেই কিউ আৰ ক'ডত আপোনালোকে কিবা এটা দিব পাৰে যাতে কেদাৰনাথত আপোনাৰ নাম সহকাৰে লিখি দিয়া হৈছে তেখেতে নামবিলাক লিখি আছে আৰু কেদাৰনাথত তেখেতে সেই নাম লৈ আপোনালোকৰ যোনে যোনে দিয়ে তেওঁলোকক তাত কিবা প্ৰসাদ দিয়ে কিবা দিয়ে তেনেকুৱাকৈ দিয়াৰ এটা পৰিকল্পনা কৰিছে আৰু এটা কথা আপোনালোকক কৈ থওঁ যে পাঠশালাৰ পৰা বাঘমাৰালৈকে অহা অহাৰ সময়তে আমাৰ কল্যাখিনি শুকাই গৈছে চ' তেখেতে গীতকাৰ পৰা পাঠশালাৰ পৰা আজি কেদাৰনাথক লোকে যাওঁ পৰিকল্পনা কৰিছে অলপ আচৰিত গতিকে আমাৰ ফালৰ পৰা বা আপোনালোকৰ ফালৰ পৰা যদি কিবা এটা সহায় কৰে তেখেতৰ মনটো ভাল লাগিব সাহস পাব আৰু আপোনালোকক উৎসাহ দিয়ক কাৰণ যিহেতু ইউটিউব জগতখনত বিভিন্ন ল'ৰা ছোৱালীয়ে বহুত ডাঙৰ ডাঙৰ মানুহ হ'ব পাৰিছে গতিকে তেওঁকো সহায় কৰক আৰু তেখেতৰ ভিডিঅ'বিলাক মই শ্বেয়াৰ কৰি থাকিম আপোনালোকে পাই থাকিব আৰু এইখিনিয়ে ক'লোঁ সহায় কৰক যাতে আমাৰ গাঁৱৰ পৰা যোৱা ল'ৰাজনে লা ল'ৰাজনক যাতে ভাৰতৰ মানুহে চিনি পায় অলপমান হ'লেও আৰু গৌৰৱৰ কথা পাঠশালা নামটো এনেও আহিব কাৰণ তেখেতে যাই কেদাৰনাথত ক'ৰ পৰা যোৱা বুলি ক'ব পাঠশালাৰ পৰা যোৱা বুলি ক'ব গতিকে তিনিজনকৈ যুৱক গৈছে গতিকে সেই তিনিওজনকে সহায় কৰক আজিলৈ ইমানেই ধন্যবাদ